নমস্কাৰ পুনৰবাৰ নতুন এটা ভিডিঅ'লৈ আপোনালোকক স্বাগতম জনাই মোৰ বাৰান্দাখনৰ যিটো ভিডিঅ' আপোনালোকক দিম বুলি কৈছিলোঁ সেই ভিডিঅ'টো লৈ আহিছোঁ আশা কৰোঁ আপোনালোকে ভাল পাব তাৰ আগতে আপোনালোক সকলোকে সুধিছোঁ আপোনালোকৰ ৰঙালীৰ প্ৰস্তুতি কেনেকুৱা মন্তব্যত সৰুকৈ জনাবচোন ভাল লাগিব আপোনালোকক ইয়াৰ আগৰ যিটো ভিডিঅ' তাত মই দেখুৱাইছিলোঁ যে মই আমাৰ ঘৰৰ বাৰান্দাখন সম্পূৰ্ণৰূপে এনেকৈ খালী কৰি যিখিনি টাব মানে মই তাত ৰাখোঁ সেই টাবখিনি এনেকৈ চোতাললৈ উলিয়াই অলপ চাৱৰিং কৰাই দিলোঁ তাৰ পাছতে ইহঁতক ক'ত কেনেধৰণেৰে ৰাখিলোঁ কোনটো ঠাইত ৰাখিলোঁ সেই ভিডিঅ'টো আজি লৈ আহিছোঁ আৰু এইখনেই হৈছে আমাৰ সৰু বাৰান্দাখন এনেকৈ মানে য'তেই ঠাই পাইছোঁ তাতেই এনেকৈ মই প্লাণ্টছবিলাক ৰাখিবলৈ চেষ্টা কৰিছোঁ আপোনালোকক আগতে মই মোৰ যিটো মানে যেতিয়া মোৰ একদম প্ৰথম চেনেলটো মই আৰম্ভ কৰিছিলোঁ তেতিয়াই মই এই বগা ষ্টেণ্ডডাল দেখুৱাইছিলোঁ তাত মই কিছুমান চিংগনিয়ামৰ প্ৰজাতি লগতে ফিল'ডেণ্ড্ৰনৰ প্ৰজাতি ৰাখিছোঁ আৰু এই যিটো কৰ্ণাৰ সৰু এটা কৰ্ণাৰ তাতে টেবুল এখনৰ ওপৰত কি প্লাণ্টছ ৰাখিছোঁ বুলি এটা ভিডিঅ' দিছিলোঁ এতিয়া টেবুলখনত থকা কিছুমান প্লাণ্ট মই অকণমান ইফাল সিফাল কৰি দিলোঁ যিহেতু হাইটটো বহুত বেছি হৈ গ'ল সেইকাৰণে অকণমান ঠাইবোৰ সলনি কৰি পেলাই ৰাখিছোঁ আচলতে ইউটিউবৰ প্ৰায়ভাগ ভিডিঅ'তে মই দেখোঁ ইমান ধুনীয়াকৈ সকলোৱে বাৰান্দা মেকঅভাৰ ভিডিঅ' বা বেলকনি মেকঅভাৰ ভিডিঅ' বনায় তাত বিভিন্ন DIY কৰি পেলাই মানে সজাই খুব ধুনীয়াকৈ তেনেকৈ কৰিবলৈ হ'লে অকণমান স্পেচটো মানে প্ৰয়োজন হয় কিন্তু মই অকণমান কম ঠাইতে য'তে পাইছোঁ তাতে অকল প্লাণ্ট ৰাখিবলৈহে চেষ্টা কৰিছোঁ সজোৱা বুলি ঠিক ক'ব নোৱাৰি এইকেইডাল হৈছে মেক্ৰনৰ যিটো হেংগিং এনেকৈ প্লাণ্টৰ মানে হেং কৰিব পৰা পায় ন সেইটো বনাবও পাৰি খুব ধুনীয়াকৈ কিন্তু মই কিনি আনিছোঁ তাৰপাছত এইটো মনষ্টেৰা ডুবিয়াটো সেইটো আপোনালোক বহুতৰে খুবেই প্ৰিয় আগতে মই ভিডিঅ'ত দিওঁতে বহুলোকে সেই মনষ্টেৰা ডুবিয়াটো খুবেই ভাল পাইছিলে তাৰপাছতে ৱালখনৰ এইফালে মানে দুশাৰীকৈ দুটা শাৰী এনেকৈ টাবৰ ৰাখিছোঁ তাৰপাছতে অকণমানকৈ গ্ৰীণ গ্ৰাছ এখন পাৰি তাত দুটা চেৰামিক পটত প্লাণ্ট দুটা ৰাখিছোঁ একেবাৰে সৰু বাৰান্দাখন বহিব পৰাকৈ এখন চোফা পুৰণা একেবাৰে চোফা এখন আৰু লগতে এই দুটা বেতৰ যি দুটা মুহা পায় সেই মুহা দুটা ৰাখিছোঁ প্ৰথম যেতিয়া মই বাৰান্দাখনত এটা দুটাকৈ প্লাণ্টবিলাক থ'বলৈ আৰম্ভ কৰিছোঁ আৰু তেতিয়া মানে ঘৰৰ যিসকল লোকসকলৰ অকণমান আপত্তি আছিলে যে এনেকৈ যদি মানে টাব থ'বলৈ হয় তেতিয়াহ'লে খোজকাঢ়িবলৈ দেখোন জেগাই নাথাকিব কিন্তু এতিয়া কোনেও আপত্তি নকৰে খুব ধুনীয়াকৈ সকলোৱে বুজি পোৱা হ'ল যে মই এইবিলাকতেই সুখ পাওঁ এইটো চিংগনিয়াম বাটিকৰ ৰংটো এতিয়া ইমান ধুনীয়া হৈছে সৰু হৈ থাকিলে আচলতে পুলিটো খুব ধুনীয়া হয় পাতবিলাক আৰু চৰাই দুজনী যে আনিছিলোঁ সেই দুজনী মই এনেকৈ ষ্টেণ্ডডালৰ দুয়ো কাষে দি ষ্টেণ্ডডালৰ পিছফালে তেনেকৈ হেংগিং প্লাণ্টৰ দুটামান ৰাখি এনেকৈয়ে আৰু কেনেকৈ মানে যেনেকৈ পাৰিছোঁ অকণমান যোৰা টাপলি মাৰি নিজৰ মানে চিন্তাৰে ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু যেতিয়া চৌপাশ এনেকৈ সেউজীয়াৰে ভৰাই ৰখা হয় তেতিয়া মনটো ইমান বেছি ফৰকাল হৈ থাকে যে সেইটো বৰ্ণনা বা শব্দৰে বুজাব নোৱাৰি এইটো ডিচিডিয়াৰ যিটো মোৰ প্লাণ্ট সেইটো তাৰপাছতে এইটো কেকটাছৰ প্লাণ্টটো যে চেৰামিক সৰু পটটোৰ সৈতে দাদা এজনে উপহাৰ দিছে মোৰ ওচৰত চাকুলেণ্ট আৰু কেকটাছ জাতীয় প্ৰজাতিবিলাক ইমান নাই আপোনালোকে হয়তো ভিডিঅ'বিলাকতো দেখিছে কেকটাছ মোৰ ভাল লাগে সেয়ে ভাবিছোঁ এতিয়া যিহেতু উপহাৰ পাইছোঁ কেকটাছ এটা সেইকাৰণে এতিয়াৰ পৰা সংগ্ৰহ কৰিম বুলি ভাবিছোঁ আৰু সেইডাল মোৰ হেংগিংডাল খুব ধুনীয়াকৈ সেউজীয়াৰ ওপৰত দুটামান শাৰী লিখা আছে তাৰপাছত এইফালে এইডাল যে দেখিছে এইডাল আচলতে ষ্টেণ্ডডাল বনোৱাই লোৱা হৈছে এইটো তাৰ ওপৰত একেবাৰে ওপৰ পাৰ্টটোত এন্থুৰিয়াম ক্ৰিষ্টেনিলাম এটা থৈছোঁ তাৰপিছতে এইটো ফিল'ডেণ্ড্ৰন ৰেড কংগো এই ষ্টেণ্ডডালত তিনিটা টাব ৰাখিব পাৰি আচলতে আমাৰ ঘৰত অপ্ৰয়োজনীয়ভাৱে মানে ৰদ কিছুমান পৰি আছিলে ঘৰ বনাওঁতেই আৰু তেতিয়া থাকি যোৱা ৰদ কিছুমান পৰি আছিলে এওঁ মোক ক'লে যে এইকেইডালেৰে কিবা এটা বনাই দিম আৰু সেইকাৰণে মোক সেই ষ্টেণ্ড দুডাল দুফালে এনেকৈ থ'ব পৰাকৈ বনাই দিলে তিনিটা টাব ৰাখিব পাৰি আৰু ধুনীয়াকৈ ডাঙৰ টাব তিনিটা বহি যায় আৰু সেই দুটা মই তেনেকৈ ৰাখিছোঁ তাৰপাছতে এইটো হৈছে পাৰ্লাৰ পাম্পটো আপোনালোকক সেইদিনা দেখুৱাইছিলোঁ এতিয়া ইয়াতে ৰাখিছোঁ দুদিনমানৰ পাছত হয়তো মই অকণমান ভিতৰলৈ নিম ইয়াক আৰু ভিতৰত আচলতে যিবিলাক প্লাণ্ট আমি ৰাখোঁ সেই প্লাণ্টবিলাক এটা ছেট আমি বনাই ল'ব লাগে যে এই ছেটটো যদি আমি 15 দিনমানৰ কাৰণে ভিতৰত ৰাখিছোঁ তেতিয়া সেইটো 15 দিনৰ পাছত বাহিৰ উলিয়াই বাহিৰৰ এটা ছেট আকৌ ভিতৰত
মানে ৰাখি দিব লাগে নহ'লে একেৰাহে যদি ভিতৰতে প্লাণ্টবিলাক থাকে তেতিয়া অকণমান সিহঁতৰ মানে গ্ৰ'থটো শ্ল' হয় আৰু এইটো স্পাইডাৰ প্লাণ্টটো মোক ভণ্টি এজনীয়ে উপহাৰ দিয়া মোৰ নাছিলে স্পাইডাৰ প্লাণ্ট আৰু তেওঁক মই যেতিয়া ক'লোঁ তেওঁ মানে খুব মৰমেৰে সেই প্লাণ্টটো মোক দিলে তাৰপাছত এইটো বিগনিয়াটো মেক্ৰনৰ সেই হেংগিংডালতে থৈছোঁ আৰু দুডালমান হেংগিং এনেকুৱা আছে মেক্ৰনৰ মোৰ মই ভাবিছোঁ অকণমান জেগা উলিয়াই ইয়াত ক'ৰবাত মানে ৰাখিব লাগিব তাৰপিছত এইটো মনষ্টেৰা পেৰুটো ফিল'ডেণ্ড্ৰন ব্ৰাজিলজোপাৰ যিডাল মানে মষ্টিক নাই দিয়া মই এনেকৈ লাঠি এডাল দি থৈছোঁ তাত অকণমানি বাটাৰফ্লাই এটা পখিলা এটা ৰাখি থৈছোঁ আৰু এনেকৈ য'তে যেনেকৈ পাৰিছোঁ তাতে মই টাববিলাক ৰাখিবলৈ চেষ্টা কৰিছোঁ এইটো চিংগোনিয়াম ব'ল্ড আলুচিয়ানটো এইটো আছিলে আপোনাৰ হেৰিয়ত টেবুলখনত আছিলে টেবুলখনৰ পৰা মই ইয়ালৈ আনিলোঁ ফিল'ডেণ্ড্ৰন বিৰ্কিনটো মই এইখিনিলৈ লৈ আহিলোঁ যিহেতু এতিয়া অকণমান ওখ হৈ গৈছে ষ্টেণ্ডডালত দিগদাৰ হৈ থ'বলৈ আপোনালোকৰ ফালে যায় নে নাযায় নাজানো 50 টকীয়া গাড়ী এখন আহে আমাৰ এইফালে খুবেই আহে আৰু মই তেতিয়া মানে গাড়ীখনৰ ওচৰলৈ যাওঁতে এই কেটলিটো দেখিলোঁ কেটলিটোও আনিলোঁ কেতিয়াবা দুই এটা টাবত যদি পানী দিব লগা হয় সেই কেটলিটোৰেই দিওঁ আৰু বাকী সময়খিনি এনেকৈ প্লাণ্টখিনিৰ লগতে সজাই থৈ দিওঁ আৰু দেখিবলৈ অকণমান ভাল লাগে প্লাষ্টিকৰ হয় কেটলিটো আৰু এইটো হৈছে ফিল'ডেণ্ড্ৰন মেলানো ইয়াৰ পাতৰ যিটো গ্লছিনেছ সেইটোৰ কাৰণে খুব ধুনীয়া লাগে দেখিবলৈ তাৰপাছত এইটো যিটো মোৰ বগা টাবত আছে এইটো পিংক বাৰ্কিনজোপা যে পিংক বাৰ্কিনজোপাটো মোৰ আগতে এই টেবুলখনত আছিলে কিন্তু এতিয়া মানে মই ইয়াক এইখিনিত ৰাখিছোঁ আৰু লগতে ফিল'ডেণ্ড্ৰনৰ প্ৰজাতি কিছুমানে আছে মই ফিল'ডেণ্ড্ৰনৰ মোৰ যিখিনি সংগ্ৰহ সেই সংগ্ৰহখিনি নামৰ সৈতে আপোনালোকক দেখুৱাম বুলি কৈছিলোঁ গতিকে ইয়াৰ পাছত মই এটা ভিডিঅ' ফিল'ডেণ্ড্ৰনৰ ওপৰত দিবলৈ চেষ্টা কৰিম এইটো ফিল'ডেণ্ড্ৰন গ্ল'ৰিঅ'ছাম আৰু ইয়াৰ পাতটো চাওকচোন নতুনকৈ ওলোৱা পাতটো ইমান ধুনীয়া লাগে দেখিবলৈ কোমলতা ইমান সতেজতা তাৰ মাজত যদি আমি সুখী হ'ব নোৱাৰোঁ কেনেকৈ হ'ব আচলতে গাৰ্ডেনিং কৰা লোকসকলে খুব ভালকৈয়ে জানে যে গাৰ্ডেনৰ কাম কেতিয়াও শেষ নহয় সদায় কিবা নহয় কিবা এটা কাম ওলায় আৰু সেই কামখিনিয়ে আমাক ব্যস্ত ৰাখে ব্যস্ত ৰখাৰ মাজতে আমাৰ যিটো মানসিক কিছুমান আজিকালি প্ৰায়ে মানসিক অশান্তি কিছুমানত ভোগোঁ আমি মইতো সাংঘাতিক মানসিক অশান্তি কিছুমানত ভোগোঁ গতিকে এনজাইটি ডিপ্ৰেশ্যন এনেধৰণৰ কিছুমান মানে হেৰিয়ৰ পৰা আমাক মুক্ত কৰি ৰাখে গাৰ্ডেনিঙে আৰু সেইকাৰণেই মই আচলতে প্লাণ্টৰ লগত ইমান বেছি জড়িত হৈ পৰিলোঁ এইটো চাইনিজ মানি প্লাণ্ট খুব ধুনীয়া লাগে এই প্ৰজাতিটো দেখিবলৈ মোৰ বেছিদিন হোৱা নাই এমাহমান হৈছে সংগ্ৰহ কৰা তাৰপাছতে সেইটো ক্লাইম্বিং অনিয়নটো ষ্টেণ্ডডালৰ মাজভাগত থৈছোঁ ষ্টেণ্ডডালত মই পৰাপক্ষত বগা টাবখিনিয়ে ৰাখিবলৈ চেষ্টা কৰিছোঁ এইটো হৈছে মোৰ মানে বাৰাণ্ডাখনৰ দিনৰ যিটো ভিউ সেই ভিউটো দিনত অকণমান বাহিৰৰ পোহৰটোৱে অসুবিধা কৰে ভিডিঅ'টো কৰোঁতে তথাপি মই আপোনালোকক যিমানখিনিলৈকে পাৰোঁ দিনৰ ভাগৰ ভিডিঅ'টো দিবলৈ চেষ্টা কৰিছোঁ ৰাতিৰ যিটো বাৰাণ্ডাৰ মানে খন দেখিবলৈ কেনেকুৱা লাগে সেইটোও মই আপোনালোকক দেখুৱাই দিওঁ যিহেতু ৰাতিও মই এটা ভিডিঅ' কৰিছিলোঁ আৰু এইটো হৈছে ৰাতিৰ যিটো পৰিৱেশ সেই পৰিৱেশটো 8-9 মান বজাত যেতিয়া আহি বাৰাণ্ডাখনত বহোঁ এই সেউজীয়াখিনিয়ে ইমান এটা প্ৰশান্তি কঢ়িয়াই আনে এক গভীৰতা এক নিৰ্জনতা আৰু সেই নিৰ্জনতাত মনত বহুতখিনি চিন্তা ভাৱনা উদয় কৰে এনেকুৱা কিছুমান শব্দও আহে এই সেউজীয়াখিনিৰ মাজত বহি থাকিলে যিখিনি শব্দক লৈ কেতিয়াবা কিবা এটা মানে লিখি সৃষ্টিও কৰিব পাৰি সেউজীয়াৰ ইমান শক্তি আছে গতিকে আমিনো কিয় সেউজীয়া সংগ্ৰহ নকৰোঁ নহয়নে বাৰু আশা কৰোঁ আজিৰ এই ভিডিঅ'টো আপোনালোকে চাই ভাল পালে কেনে পালে মোক অনুগ্ৰহ কৰি মন্তব্যত জনাব অকণমানি সৰু বাৰাণ্ডাখনকে মই সেউজীয়াৰে ভৰাই ৰাখিবলৈ চেষ্টা কৰিছোঁ আৰু আপোনালোকক তাকে দেখুৱালোঁ ডিপ ক্লিনিং কৰাৰ পাছত বাৰাণ্ডাখন ক'ত কেনেকৈ কোনটো প্লাণ্ট ৰাখিলোঁ সেয়া অকণমান আপোনালোকৰ ওচৰলৈ লৈ আহিবলৈ যত্ন কৰিলোঁ ইয়াৰ যিটো পিছৰ ভিডিঅ' সেই ভিডিঅ'টোৰ সৈতে আপোনালোকক পুনৰ লগ পাম আজিলৈ আহিছোঁ ধন্যবাদ